বানে ধোৱা লখিমপুৰত এতিয়া মৰুভূমিৰ নিস্তব্ধতা। বানত শুকোৱাৰ পিছত এতিয়া বান বিধ্বস্ত অঞ্চলত কেৱল মৰুভূমি সদৃশ পৰিৱেশ। বান বিধ্বস্ত লখিমপুৰত এতিয়া কি পৰিৱেশ? আৰু পোনে পোনে গৈছোঁ এই মুহূৰ্তত স্থানীয় সংবাদদাতা হাছিনুৰ আলমৰ কাষলৈ। নিশ্চয়কৈ সমুজ্জ্বল ক'ব লাগিব, লখিমপুৰৰ যি সংহাৰী বান, লখিমপুৰৰ সংহাৰী বানৰ 19টা দিন, আজি 19টা দিন পিছত দেখিবলৈ পোৱা গৈছে লখিমপুৰৰ যি সামগ্ৰিক বান পৰিস্থিতি সম্পূৰ্ণৰূপে উন্নত। আৰু লখিমপুৰৰ পান যি শিঙৰা নৈৰ জলস্তৰ হ্ৰাস পোৱাৰ পিছত অঞ্চলসমূহত পানী যথেষ্ট পৰিমাণে কমিছে, বা যিসকল লোকৰ ঘৰ দুৱাৰ পানীত ডুব গৈ আছিলে সেইসমূহ ঘৰ দুৱাৰ ইতিমধ্যে তেওঁলোকৰ ঘৰৰ পৰা ভিতৰৰ পৰা পানী শুকাইছে, বা চোতালতো তেওঁলোকৰ এতিয়া কেৱল বালি আৰু বালি দেখিবলৈ পোৱা গৈছে। আৰু আমি এটা বিশেষ দৃশ্য দেখুৱাবৰ কাৰণে এই মুহূৰ্তত আমি আসাম টক্সৰ পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই আছোঁ। যিসকল লোকৰ ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে বানত ডুব গৈছিলে, বা যিসকল লোকৰ ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে বানে উটুৱাই লৈ গৈছিলে, আৰু সেইসকল লোকৰ চকুত এতিয়া কেৱল চকু পানী দেখিবলৈ পোৱা গৈছে। কাৰণ এইসকল লোকৰ যি সপোনৰ ঘৰখন ভাঙি তচ নচ কৰি যায় সংহাৰী বানে, শিঙৰাৰ সংহাৰী বানে। আৰু এই মুহূৰ্তত যিহেতু দলহাটৰ পৰা দেখুৱাই আছোঁ, লখিমপুৰৰ দলহাটৰ যিসকল বানত ক্ষতিগ্ৰস্ত লোক, যিসকল লোকে ঘৰ দুৱাৰ মাটি ভেটি সম্পূৰ্ণৰূপে হেৰুৱালে, সেই লোকসকলে এতিয়া তেওঁলোকৰ যি শিবিৰৰ পৰা লাহে লাহে ঘৰলৈ উভতি অহাৰ কাৰণে চেষ্টা কৰিছে। আৰু তেওঁলোকে এনেধৰণে সপোনৰ ঘৰখনত আহি পেলাই দেখা পায় সম্পূৰ্ণৰূপে ভাঙি তচ নচ কৰি পেলাইছে, আৰু এপদ এপদকৈ বস্তুসমূহ তেওঁলোকে গোটোৱাৰ কাৰণে চেষ্টা কৰিছে। আন ক'ৰবাত আকৌ তেওঁলোকে যি বালি আৰু বোকাৰ মাজত পোত গৈছে ঘৰখন, বা ঘৰৰ সামগ্ৰীসমূহ তেওঁলোকে সেইসমূহ এপদ এপদকৈ তেওঁলোকে বালিৰ মাজৰ পৰা, বোকাৰ মাজৰ পৰা বুটলি অনাৰ কাৰণে চেষ্টা কৰিছে। আন কোনোবাই আকৌ ভাঙি যোৱা ঘৰখন আকৌ এনেধৰণে জোৰা লগোৱাৰ কাৰণে চেষ্টা কৰিছে। লখিমপুৰৰ বান পৰিস্থিতি 19টা দিন পিছত উন্নত, বা পানী শুকাইছে শিঙৰা নৈৰ যি চিঙা অংশ সেইসমূহ ইতিমধ্যে জিলা প্ৰশাসনৰ লোকে ভেটিবলৈ সক্ষম হৈছে, যাৰ ফলত নেকি অঞ্চলটোত বান পৰিস্থিতি উন্নত হৈছে। আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে যদি আন এটা দৃশ্য দেখুৱাই, এইফালে কেৱল বালি আৰু বালি দেখিবলৈ পাব। আসাম টক্সৰ দৰ্শকসকলক সমুজ্জ্বল পোনপটীয়াকৈ দেখুৱাই আছোঁ এই মুহূৰ্তত লখিমপুৰৰ দলহাটৰ পৰা। চাওক, এইসমূহ পথাৰ আছিলে, আৰু ক'ৰবাত আছিলে মানুহে চলাচল কৰা গুৰুত্বপূৰ্ণ পথ, আৰু সেইসমূহ এতিয়া কেৱল বালি, এক মৰুভূমিৰ নিস্তব্ধতা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত দেখিছে কুঁৱা আৰু টিউবৱেল, এনেধৰণে আছিলে কুঁৱা আৰু টিউবৱেল, কুঁৱা আৰু টিউবৱেলসমূহ কেনেধৰণে সম্পূৰ্ণৰূপে বালিত পোত গৈছে সেয়া দেখিলে নিশ্চয়কৈ আসাম টক্সৰ দৰ্শকসকলে সমুজ্জ্বল অনুমান কৰিব পাৰিব আচলতে বালি আৰু বোকাই এই অঞ্চলটোত কিমান পৰিমাণে মানুহৰ ঘৰ দুৱাৰ, সকলো বস্তু বাহানি কিমান পৰিমাণে পুতি পেলাইছে। সেই দৃশ্য দেখাৰ পিছতহে অনুমান কৰিব। আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাই আছে, যিসমূহ ঘৰ দেখা পাব, ঘৰসমূহ সম্পূৰ্ণৰূপে বালি আৰু বোকাৰ মাজত পোত গৈছে। আৰু যিসকল এই মুহূৰ্তলৈকে বহু লোক আশ্ৰয় শিবিৰত আছে, তেওঁলোকে ঘৰলৈ উভতি অহাৰ কাৰণে চেষ্টা কৰিছে, যদিও ঘৰলৈ উভতি আহিব পৰা নাই, কাৰণ তেওঁলোকৰ ঘৰ দুৱাৰ সম্পূৰ্ণৰূপে বালি আৰু বোকাৰ মাজত পোত গৈছে। মই এই অঞ্চলটোৰ যিসকল লোক আছে, ক্ষতিগ্ৰস্ত লোক, তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে সমান্তৰালভাৱে দৃশ্যসমূহ দেখুৱাৰ কাৰণে চেষ্টা কৰিব। আৰু 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এতিয়াও বহু লোকে আশ্ৰয় গ্ৰহণ কৰি আছে, সেই লোকসকলৰ দৃশ্য আমি দেখুৱাৰ কাৰণে যদি সম্ভৱ হয় এই পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাৰ কাৰণে চেষ্টা কৰিম। এই মুহূৰ্তত যিহেতু লখিমপুৰৰ শিঙৰা নৈ সংহাৰী ৰূপ ধাৰণ কৰা দলহাটৰ পৰা আমি সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু যিসকল লোক আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে যদি দেখুৱাই, চাওক 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত কেনেধৰণৰ ঘৰ দুৱাৰ, এই পকী ঘৰ দুৱাৰ কেনেধৰণে ভাঙি এক প্ৰকাৰ তচ নচ কৰি দিছে যি শিঙৰাৰ সংহাৰী বানে, সেয়া পোনপটীয়াকৈ দেখুৱাৰ কাৰণে চেষ্টা কৰিম। আৰু যিসকল লোক আছে এই লোকসকলক চাওক, এনেধৰণে তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা এতিয়াও পানী সিঁচিবলগীয়া হৈছে, পানী সিঁচি সিঁচি তেওঁলোকে ঘৰখনৰ ভিতৰৰ পৰা পানী উলিয়াবলগীয়া হৈছে। আৰু সমান্তৰালভাৱে চাওক, এতিয়াও 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এনেধৰণে যি তিৰপালৰ তলত এইসকল লোকে বসবাস কৰিবলগীয়া হৈছে, দিন ৰাতি পাৰ কৰিবলগীয়া হৈছে। মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, আৰু ভিতৰৰ পৰিৱেশটো যদি মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱায়, চাওক ভিতৰত এনেধৰণে এতিয়াও পানী দেখিবলৈ পাইছে, আৰু এই লোকসকলে তেওঁলোকে ভিতৰৰ পৰা পানী সিঁচি সিঁচি উলিওৱাৰ কাৰণে চেষ্টা কৰিছে। এই লোকসকলৰ সকলো শেষ হৈ গ'ল, সকলো শেষ হোৱাৰ পিছত তেওঁলোকে এপদ এপদকৈ যিসমূহ তেওঁলোকৰ ঘৰৰ প্ৰয়োজনীয় বস্তু সেইসমূহ বোকা আৰু বালিৰ মাজৰ পৰা বুটলি অনাৰ কাৰণে চেষ্টা কৰিছে।
তেওঁলোকৰ হেৰুৱা সপোনৰ ঘৰখন পুনৰ জোৰা লগোৱাৰ কাৰণে চেষ্টা কৰিছে। এনেধৰণে দেখিবলৈ পাইছে লখিমপুৰৰ যি বানৰ বিভীষিকা, বানৰ বিভীষিকাৰ পিছত বান পৰিস্থিতি যথেষ্ট উন্নত হৈছে যদিও এতিয়াও কিন্তু এই লোকসকলৰ মাজত যি দুৰ্যোগ এতিয়াও কমা নাই। কাৰণ আৰু এই দুৰ্যোগ হয়তো কিমান দিনলৈকে থাকে সেয়া কোনেও ক'ব নোৱাৰে। বাইদেউ মই আপোনাৰ ওচৰত আহিছোঁ, আপোনালোকৰ ঘৰ এইখন ন? দোকান আজি সকালি কিমান হাজিৰা লগাই পেলাইও ভেটি ওলাব পৰা নাই, পুৰা দ হৈ আছে, গাঁতত পানীৰ কাৰণে ভিতৰত যাবই নোৱাৰি, তম্বু তলতো থাকিব নোৱাৰি, ধুমুহা আহে, ধুমুহা আহিলে বস্তু চস্তু চব তিয়াই পেলায়। এতিয়া যে ঘৰত অলপ চফা কৰিছোঁ, এতিয়া কাপোৰ কানি ধুবলৈকে আমাৰ ইমান কষ্ট হৈছে, পানী চানী একোৱে নাই, মানে বহুত বিপদত আছোঁ আমি এতিয়ালৈকে। আপোনালোকে কিবা সহায় সহযোগ বা সাহায্য পাইছে নাই? সাহায্য মানে এনে দালি চাউল এইবিলাকে পাইছোঁ। কিবা ক্ষতিপূৰণ? ক্ষতিপূৰণ এতিয়ালৈকে পোৱা নাই। মই আৰু লোক দেখিছোঁ, কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই যদি বাইদেউ আপোনাৰ ওচৰত আহোঁ, আপোনালোকৰ ঘৰখনো শেষ হৈ গ'ল, এতিয়া কেনেকৈ গোটেই কামবিলাক কৰিছে? কাম মানে আমি কৰিয়ে আছোঁ, ৰাতিপুৱাৰ পৰা মই কো মাৰিয়ে আছোঁ, মানে কিবা বহুত পৰিশ্ৰম আৰু, এতিয়া খেতি পথাৰ দিনত কোনো হাজিৰা পাবলৈও নাই, গোটেই কাম মাইকী মতা মানুহৰ কাম মই মাইকী মানুহজনীয়ে কৰিবলগীয়া আছে, কোৰচো মাৰি মানে মুখলৈ চাবলৈ মানে ৰ'বলৈ সময় নাই মানুহলৈ। আৰু সাহাৰ্য মানে কি ক্ষতিপূৰণ হিচাপে আমি একো পোৱা নাই, ৰিলিফ পাইছোঁ মানে ক্ষতিপূৰণ হিচাপে একো পোৱা নাই। আপোনাৰ ওচৰত এইখন আপোনাৰ ঘৰ ন? একেবাৰে ভাঙি নাইকিয়া হৈ গ'ল মোৰ ঘৰখন, একেবাৰে ভাঙি চিঙি নাইকিয়া হ'লে, থাকিবলৈও মোৰ জেগা নাইকিয়া হৈ গ'ল, এনেকুৱা অৱস্থা হ'ল। মই যেতিয়া কি কৰিম, তিনিটা ল'ৰা ছোৱালী লৈ মোৰ থাকিবলৈ জেগা নাই। ক'ত কেনেকৈ আছে আপোনাক? এই তমুদুৰত আছোঁ। কিমান কিমান দিন? আজি 18-19 দিন হ'ল, 19 দিন হ'ল, 22 দিন হ'ল আজি, আপোনালোকক এই ঘৰখন ভাঙিলে যে কোনোবা চৰকাৰী প্ৰতিনিধি হওক বা জিলা প্ৰশাসনৰ মানুহে একো দিয়া নাই, অকল চাউল দালি দিছে আৰু অন্য একো কোৱা দিয়া নাই। মই একো সাহায্য পোৱা নাই, অকল চাউল দালিটো পাইছোঁ হয়, চালি এখনো মই পোৱা নাই, বাকীকেইটা যে খাম, একো নাই, ঘৰত ঘৰৰ ভিতৰত বস্তু নিলালে মোৰ থাকিবলৈও জেগাটো নাইকিয়া হ'ব, এনেকুৱা অৱস্থা হৈছে। নিশ্চয়কৈ এইসকল লোক চাওক সমুজ্জ্বল, এইসকল লোক এক প্ৰকাৰ কান্দোনত ভাগি পৰিছে, কাৰণ তেওঁলোকৰ যি সপোনৰ ঘৰখন এক প্ৰকাৰ ভাঙি টছ নছ কৰি দিয়ে। কাৰণ এইসকল লোক সাধাৰণ লোক, যেনে তেনে দিন হাজিৰা কৰি খাটি খোৱা লোক, তেওঁলোকৰ ঘৰখন এনেধৰণে এক প্ৰকাৰ ভাঙি চিঙি চুৰমাৰ কৰি দিয়াৰ পিছত স্বাভাৱিকতে তেওঁলোকে কেনেধৰণে সময় অতিবাহিত কৰিব বা কেনেধৰণে এই ঘৰখন পুনৰ সজাব তাক লৈ চিন্তিত হৈ পৰিছে, যাৰ ফলত নেকি তেওঁলোকে এনেধৰণে কান্দোনত ভাগি পৰা দেখিবলৈ পোৱা গৈছে। এই মুহূৰ্তত লখিমপুৰৰ হাচিনুৰ আলম এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।